নমস্কার বন্ধুসকল, আপোনাৰ কাৰণে আজি চেণ্ট স্পেচিয়েল 56টা জব ভেকেন্সি লৈছোঁ। এই জববোৰ অসমৰ বৰ্ড কলেকশ্যন বেলাবেলি ডিষ্ট্ৰিক্টত ওলাইছে, তো আপোনালোকে ভিডিঅ'খন কমপ্লিট চাব, স্কিপ নকৰিব। স্কিপ কৰিলে কিছুমান ভাল জব আপুনি মিছ কৰিব পাৰে। তো এতিয়ালৈকে যদি আপোনালোকে চেনেলখন ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি দিব এনেকুৱা নতুন লেটেষ্ট আপডেটেড জববোৰ পাবৰ কাৰণে। আৰু আপোনালোকে এপ্লাই কৰিব পাৰে কণ্টেক্ট নম্বৰ আৰু ইমেইল দি আছে, কণ্টেক্ট নম্বৰ কল কৰি আৰু জববোৰৰ বিষয়ে জানি তাৰপিছতহে আপোনালোকে এপ্লাই কৰিব। আৰু ইমেইল দিয়া থাকিলে ইমেইলৰে আপোনালোকে চিভি বায়'ডাটাখন পঠাই দি ইজিলি আপোনালোকে এপ্লাই কৰিব পাৰিব। তো কমপ্লিট ভিডিঅ'খন চাব। আৰু আজি যোনবোৰ ভেকেঞ্চি আছে সেইবোৰ আপোনাৰ স্কুল কলেজৰ ফালৰ ওলোৱা জব ভেকেঞ্চি আছে, কোম্পানীৰ ফালৰ পৰা ওলোৱা জব ভেকেঞ্চি আছে, তাৰ লগতে সৰু সুৰা বহুত ধৰণৰ জব ভেকেঞ্চিবোৰ আছে। আৰু মেল আৰু ফিমেল দুজনৰ কাৰণে আছে। ফিমেলছৰ কাৰণে আজি ভিডিঅ'ত আপোনালোকে ভেকেঞ্চি বেছি পাব। আৰু এজৰ কোনো লিমিটেশ্যন নাই, সব এজৰ কাৰণে আছে। আৰু কোৱালিফিকেশ্যন সব ধৰণৰ কোৱালিফিকেশ্যনৰ কাৰণে ভেকেঞ্চিবোৰ আছে। তো সেইকাৰণে ভালকৈ চাই ল'ব, ভালকৈ পঢ়ি ল'ব, তাৰপিছতহে আপোনালোকে এপ্লাই কৰিব। আৰু কমেণ্ট কৰিব নাপাহৰিব যে আপোনাৰ কেনেকুৱা লাগিছে আজি জববোৰ, ভিডিঅ'বোৰ কেনেকুৱা লাগিছে। আৰু আপোনালোকে যদি এপ্লাই কৰিছে তো কোনটো জব এপ্লাই কৰিছে আৰু কেনেকুৱা ধৰণৰ জব বিচাৰি আছে আপোনাৰ লোকেশ্যন হিচাপে, তো সেইবোৰ কমেণ্ট কৰি জনাব। আৰু আপোনালোকে এতিয়ালৈকে যিমান মই জব ভিডিঅ' দিছোঁ আপোনালোকৰ কাৰণে, সেই জব ভিডিঅ'বোৰ আপোনালোকৰ কেনেকুৱা লাগিছে আপোনাৰ ৰেছপঞ্চটো আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব। আৰু জববোৰ ভাল লাগিলে প্লিজ ভিডিঅ'খন লাইক কৰি দিব আৰু আপোনালোকে শ্বেয়াৰ কৰিব নাপাহৰিব বন্ধু বান্ধৱ সকললৈ। ধন্যবাদ। Yeah.